আমাৰ সাংবাদিকসকলে অহৰহ বিভিন্ন স্থান পৰিভ্ৰমণ কৰি আছে আৰু প্ৰতিটো স্থানৰ প্ৰায় আজিৰ পৰিৱেশ দেখুৱাই আছে ৰাম মন্দিৰৰ প্ৰাণ প্ৰতিষ্ঠাৰ সময়ত প্ৰতিটো প্ৰান্ততে ব্যাপক উৎসাহ আনন্দ ধৰ্মীয় ভাৱত সকলো সোমাই পৰিছে আমাৰ সাংবাদিক অখিমে ফাঁচি বজাৰৰ দৃশ্য দেখুৱাইছিল কিছু সময় পূৰ্বে এতিয়া তেওঁ গৈ বশিষ্ঠ আশ্ৰমত উপস্থিত হৈছে বশিষ্ঠৰ পৰিৱেশ দেখুৱাব বশিষ্ঠ মন্দিৰৰ পৰিৱেশ অখিম হয় নিশ্চয় প্ৰজ্বল ইতিমধ্যে দেখিবলৈ পোৱা গৈছে সমগ্ৰ ৰাজ্যত উৎসাহৰ ঢৌ আৰু তাৰ সমান্তৰালভাৱে ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ যিসমূহ মন্দিৰ আছে ৰাম মন্দিৰকে আদি কৰি যিসমূহ মঠ মন্দিৰ আছে বিভিন্ন মঠ মন্দিৰত ৰামলালাৰ প্ৰতিষ্ঠাৰ এই শুভক্ষণত যি বৃহৎ আয়োজন পৰিলক্ষিত হৈছে আৰু এই মুহূৰ্তত মই বশিষ্ঠাশ্ৰমত উপস্থিত আছো বশিষ্ঠাশ্ৰমতো পুৱাৰ ভাগৰ পৰা দেখিবলৈ পোৱা গৈছে সুন্দৰ পৰিৱেশ মই মোৰ সতীৰ্থগৰাকীক দেখুৱাবলৈ অনুৰোধ জনাম বশিষ্ঠাশ্ৰমৰ আমি ভিতৰ ভাগলৈ যাম কিন্তু প্ৰাঞ্জল তাৰ প্ৰাক্ষণত আমি দেখুৱাইছো এক খুব সুন্দৰ পৰিৱেশ এনেদৰে বশিষ্ঠাশ্ৰমৰ সন্মুখ ভাগত খুব সুন্দৰভাৱে আচলতে শ্ৰীৰাম আৰু সীতাৰ যি ছবি সেই ছবি অংকন কৰা পৰিলক্ষিত হৈছে আৰু মন্দিৰ ভাগ কালি আমি কালিৰ দিনত আমি দেখুৱাইছিলো মন্দিৰ ভাগত খুব সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছিল চূণ তেল সানি খুব সুন্দৰভাৱে সজাই পৰাই তোলা হৈছিল মন্দিৰ ভাগ আৰু তাৰ সমান্তৰালভাৱে এই মুহূৰ্তত এনেদৰে আলোক সজ্জাৰে সজ্জিত কৰি তোলা হৈছে বশিষ্ঠাশ্ৰম আৰু বশিষ্ঠাশ্ৰমত এই মুহূৰ্তত শ্ৰীৰামৰ যি বন্দনা ৰামৰ বন্দনা এই মুহূৰ্তত শুনিবলৈ পোৱা গৈছে প্ৰাঞ্জল এই মুহূৰ্তত ক'ব বিচাৰিম যে অযোধ্যাত নহয় কেৱল যে অযোধ্যাতে এই পৰিৱেশ বিৰাজ কৰিছে তেনে নহয় অযোধ্যাৰ সমান্তৰালভাৱে সমগ্ৰ দেশ কিংবা সমগ্ৰ ৰাজ্যত এতিয়া উখল মাখল পৰিৱেশ বিৰাজ কৰিছে প্ৰতিগৰাকী লোকৰ মুখত এতিয়া শ্ৰীৰামৰ বন্দনা শুনিবলৈ পোৱা গৈছে শ্ৰীৰামৰ জয় জয়কাৰ শুনিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি বশিষ্ঠাশ্ৰম দেৱালয়ৰ দৃশ্য দেখুৱাইছো আৰু আমি ভিতৰ ভাগলৈ যাবলৈ চেষ্টা কৰিম মুঠতে আজিৰ দিনটোত প্ৰতিগৰাকী লোকৰ মাজত সনাতন হিন্দু সনাতন ধৰ্মী প্ৰতিগৰাকী লোকৰ মাজত উখল মাখল পৰিৱেশ প্ৰতিগৰাকী মনত সীমাহীন আনন্দ পৰিলক্ষিত হৈছে আৰু আজিৰ বিশেষত্বটো হৈছে এই যি আচলতে বশিষ্ঠাশ্ৰম দেৱালয় এই বশিষ্ঠাশ্ৰম দেৱালয়ৰ আজি বিশেষত্বটো হৈছে বিয়লিৰ ভাগত এক লাখ চাকিৰে বশিষ্ঠাশ্ৰম দেৱালয় উজ্বলি উঠিব বশিষ্ঠাশ্ৰম দেৱালয়ৰ আজি চৌপাশ সেই চৌপাশ 1 লাখ চাকিৰে উজ্বলি উঠিব আৰু এই মুহূৰ্তত আমি দৃশ্যাংশ দেখুৱাইছোঁ আচলতে সুন্দৰভাৱে যিসমূহ চাকি আছে সেই চাকিসমূহ আচলতে সজাই থকা পৰিলক্ষিত হৈছে চাকিসমূহ খুব সুন্দৰভাৱে সজাই আছে ইয়াৰ যিসকল লোক আছে সেই লোকসকলে খুব সুন্দৰভাৱে সজাই থকা পৰিলক্ষিত হৈছে মাটিৰ চাকি আছে আৰু সেই মাটিৰ চাকিসমূহ খুব সুন্দৰভাৱে যিসমূহ আচলতে ঠাই আছে প্ৰতিটো প্ৰান্তত চৌপাশ এই বশিষ্ঠাশ্ৰম দেৱালয়ৰ চৌপাশত খুব সুন্দৰভাৱে আটক ধুনীয়াকৈ মাটিৰ চাকি শাৰী শাৰীকৈ মাটিৰ চাকিসমূহ ৰখা পৰিলক্ষিত হৈছে আৰু ওপৰলৈ যাবলৈ আমি চেষ্টা কৰি খুব সুন্দৰ পৰিৱেশ দেখিবলৈ পোৱা গৈছে বশিষ্ঠাশ্ৰম দেৱালয়ত বিভিন্ন প্ৰান্তত মহানগৰীৰ বিভিন্ন প্ৰান্তৰ পৰা আমি নিউজ18 অসম নৰ্থ ইষ্টৰ দৰ্শকসকলক দেখুৱাম আৰু এই মুহূৰ্তত আমি যিহেতু বশিষ্ঠাশ্ৰমৰ দৃশ্য দেখুৱাইছো বশিষ্ঠাশ্ৰমত এয়া চাওক মাটিৰ চাকি ইতিমধ্যে ট্ৰাকে ট্ৰাকে মাটিৰ চাকি লৈ অহা হৈছিল কালিৰ দিনটোত আমি সেই দৃশ্যাংশ দেখুৱাইছিলো আৰু এই মুহূৰ্তত মাটিৰ চাকি দেখুৱাইছো 1 লাখৰো অধিক মাটিৰ চাকিৰে আজি উজ্বলি উঠিব এই ঠাই বা এই বশিষ্ঠাশ্ৰম দেৱালয় ওপৰ ভাগলৈ আমি যাবলৈ চেষ্টা কৰিম খুব সুন্দৰভাৱে প্ৰতিটো ঠাইতে আচলতে এই মুহূৰ্তত যদি আমি চাওঁ মাটিৰ চাকিৰে খুব সুন্দৰভাৱে সজাই থকা পৰিলক্ষিত হৈছে এগৰাকী যুৱতী আছে মই তেওঁৰ ওচৰলৈ আহিম কেনেকুৱা লাগিছে খুব সুন্দৰভাৱে যিহেতু মাটিৰ চাকিসমূহ তোমালোকে নিয়াৰিকৈ শাৰী শাৰীকৈ তোমালোকে ৰাখিছা 1 লাখ চাকিৰে উজ্বলি উঠিব কি ক'বা জয় শ্ৰীৰাম বহুত ভাল লাগি আছে আমি বহুত এক্সাইটেড হয় আৰু গোটেই ভাৰততে এনেকুৱা মানে পৰিৱেশ হৈ আছে যেনেকুৱা ৰাম ৰাজ্য বুলি আগতে কোৱা হয় হাতবোৰ বহুত বেয়া হৈ আছে মাটি লাগি আছে ৰাম ৰাজ্য বুলি কোৱা হয় ন ৰাম ৰাজ্য যেনেকুৱা হেপিনেছ এনেকুৱাই ফিল হৈছে যেন সঁচাকৈ ৰাম ৰাজ্য হৈ আহি গৈছে এনেকুৱা লাগিছে বহুত এক্সাইটেড হৈ আছোঁ আমি আৰু 1 লাখতকৈ বেছিয়ে চাকি হৈ যাব চাগে আমাৰ এইবিলাক দেখিছেই আৰু সন্ধিয়া যেতিয়া চাকিবোৰ জ্বলি উঠিব আৰু নিশ্চয়কৈ আমি সেই দৃশ্য দেখাম বিয়লিৰ ভাগত যিহেতু 1 লাখৰো অধিক চাকিৰে উজ্বলি উঠিব বশিষ্ঠাশ্ৰম দেৱালয়ৰ চৌপাশ আৰু বশিষ্ঠাশ্ৰম দেৱালয়ৰ চৌপাশৰ দৃশ্য এই মুহূৰ্তত আমি দেখুৱাইছো এনেদৰে এতিয়া বশিষ্ঠাশ্ৰম দেৱালয়ৰ চৌপাশ খুব সুন্দৰভাৱে চাফ চিকুণ কৰি সজাই পৰাই তোলা পৰিলক্ষিত হৈছে মাটিৰ চাকি 1 লাখৰো অধিক মাটিৰ চাকিৰে উজ্বলি উঠিব বিয়লিৰ ভাগত বশিষ্ঠাশ্ৰম দেৱালয়ৰ চৌপাশ আৰু বিভিন্ন প্ৰান্তত আজিৰ দিনটোত এই উখল মাখল পৰিৱেশ দেখিবলৈ পোৱা গৈছে কেৱল অযোধ্যা বুলিয়েই নহয় অযোধ্যাত যি ৰামলালাক প্ৰতিষ্ঠা কৰা হ'ব তাৰ প্ৰাক্ষণত ৰাজ্যৰ বিভিন্ন প্ৰান্তৰ সমান
তলকৈ মহানগৰীৰ যিসমূহ মঠ মন্দিৰ আছে দেৱালয় আছে তাতো কিন্তু একেই পৰিৱেশ দেখিবলৈ পোৱা গৈছে আৰু এই মুহূৰ্তত আমি বশিষ্ঠাশ্ৰম দেৱালয়ৰ দৃশ্যাংশ দেখুৱাইছো প্ৰাঞ্জল নিশ্চয়